আপুনি জানে যে ভাৰতবৰ্ষৰ তিনিখন ৰাজ্যত আজি আমি শাসনত আছো, কালিলৈ আমাৰ চাৰিখন ৰাজ্য হ'ব, অহা তিনি মাহৰ ভিতৰত আমি ভাৰতবৰ্ষৰ গুৰুত্বপূৰ্ণ সাতখন ৰাজ্যত শাসন কৰিম, তে মহাজোঁটৰ নেতৃত্ব কোনে ল'ব? নিশ্চিতভাৱে নীতিশ কুমাৰ ডাঙৰীয়া এগৰাকী জ্যেষ্ঠ নেতা, এখন ৰাজ্যৰ তেখেত মুখ্যমন্ত্ৰী, আমাৰ দলৰ নেতাকো লগ পাইছে, সেইটোত আমাক ক'বলগীয়া একো নাই। কিন্তু আমি অসম প্ৰদেশ কংগ্ৰেছে আমি নীতিশ কুমাৰ ডাঙৰীয়া মুখলৈ চাই পেলাইতো আৰু কংগ্ৰেছ কৰি থকা নাই, আমি ছোনিয়া গান্ধী খাৰ্গে ডাঙৰীয়া মুখলৈ চাইহে কংগ্ৰেছ কৰি আছোঁ। আমাৰ নেতাৰ লগত আমাৰ কথা বতৰা হৈছোঁ, খন্তেক আগতো মই কথা পাতিছোঁ। অসম কংগ্ৰেছ পূৰ্বৰ স্থিতিতে অটল আছে নেকি? অসম কংগ্ৰেছ নহয়, এতিয়া এঘাৰটা বিৰোধী ৰাজনৈতিক দলৰ সন্মিলিত সিদ্ধান্ত হৈ গ'ল। জয়ৰাম ৰমেশ ডাঙৰীয়াই প্ৰেছ ষ্টেটমেণ্ট দিলে, জিতেন্দ্ৰ সিং ডাঙৰীয়াই কেইবাবাৰো ষ্টেটমেণ্ট দিলে, এইটো এ পি চি চি লেভেলত থকাই নাই, এতিয়া সন্মিলিত বিৰোধী আৰু এ আই চি চি সকলোৰে সিদ্ধান্ত। মাহৰ মাৰ দেখি তিলে বেটমেলা বুলি কয়। কৰ্ণাটকত কংগ্ৰেছে বিজেপিক যিধৰণে প্ৰতিৰোধ কৰিলে, কালিলৈ তাৰ ফলাফল ওলাব। ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আগতীয়াকৈ পৰাজয় স্বীকাৰ কৰিছে আজি, যে এখন পেপাৰ বেয়া হৈছে, এটা পৰীক্ষা বেয়া হৈছে বুলি আজি দেশৰ প্ৰধানমন্ত্ৰীয়ে নিজেই কৈছে। আৰু কেইদিনমানৰ পাছত হ'বলগীয়া মধ্যপ্ৰদেশ, ৰাজস্থান, ছত্তীশগড়ৰ যি ৰিজাল্ট আহিব, সেইটো গোটেই দেশৰ মানুহে লাহে লাহে গম পাইছে। সেইকাৰণে চব দলেই নিজে নিজে জীয়াই থাকিবৰ কাৰণে কিছু চেষ্টা কৰিব, আৰু দুটা বেলেগ বেলেগ দলৰ দুগৰাকী নেতা ক'ৰবাত লগ খোৱাটোত মই কংগ্ৰেছ দলৰ ফালৰ পৰা কিবা প্ৰতিক্ৰিয়া দিবলগীয়া আছে বুলি নাভাবোঁ। আৰু দ্বিতীয়তে, মহাজোঁটৰ ক্ষেত্ৰত বিভিন্ন পৰ্যায়ত আলোচনা বিলোচনা চলি আছে। আমাৰ অসম কংগ্ৰেছে কোনটো পথত যাব সেইটো নীতিশ কুমাৰ ডাঙৰীয়াই নিৰ্ণয় নকৰে, সেইটো নিৰ্ণয় কৰিব মাল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া, ছোনিয়া গান্ধী ডাঙৰীয়ানী, ৰাহুল গান্ধী ডাঙৰীয়া, প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানী। আমি চাৰিগৰাকী নেতাৰ ওপৰত আশা আৰু ভৰসা কৰি অসম কংগ্ৰেছক নেতৃত্ব দিছোঁ। আৰু আমাৰ নেতাই ৰাজহুৱাকৈ ষ্টেটমেণ্ট দিয়া আছে যে এইটো এটা বিশ্বাসঘাতক বেপাৰী দল, সেইটো মই দিয়া নাই। অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ কমিউনিকেশ্যনৰ হেড জেনেৰেল ছেক্ৰেটেৰী জয়ৰাম ৰমেশ ডাঙৰীয়াই দিছে। আৰু আমি এঘাৰটা ৰাজনৈতিক দলে সন্মিলিতভাৱে সিদ্ধান্ত লৈছোঁ যে বিজেপিৰ বা বিজেপিৰ কোনো এজেণ্টৰ লগত আমি এলায়েন্স নকৰোঁ। আৰু সেই সভাখনত কেইদিনমানৰ আগতে যেতিয়া হোটেল লিলিট হৈছিলে, তাত আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া উপস্থিত আছে। জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ ষ্টেটমেণ্টটো আছিলে যে মোষ্ট আনৰিলায়েবল পলিটিকেল পাৰ্টি। গতিকে ইয়াত আমাৰ দলৰ নেতাকটো লগ কৰা নাই, আমাৰ দলৰ নেতাকো কোনোবাই লগ কৰিব পাৰে, কিন্তু লগ কৰা মানেই কিবা যে হৈ যাব এনেকুৱা নহয়। আমাৰ এ আই চি চিৰ সিদ্ধান্ত, নীতিশ কুমাৰ ডাঙৰীয়াতো ভাৰতবৰ্ষৰ বিভিন্ন ৰাজনৈতিক দলৰ সৈতে কথা পাতি আছে, তেখেতেতো আপৰ লগতো পাতিছে, কিন্তু আপৰ লগততো আমি কংগ্ৰেছ এতিয়ালৈকে নাই পতা, কাৰণ আপৰ লগত আমাৰ কথা বতৰা কেনেকুৱা হ'ব সেইটো দিল্লী প্ৰদেশ কংগ্ৰেছ আৰু পাঞ্জাব প্ৰদেশ কংগ্ৰেছৰ পৰামৰ্শ লৈ পেলাই এ আই চি চিয়ে সিদ্ধান্ত ল'ব। এ আই ডি এফৰ লগত আমাৰ কথা বতৰা কেনেকুৱা হ'ব সেইটো অসম কংগ্ৰেছৰ পৰামৰ্শ লৈ পেলাই এ আই চি চিয়ে সিদ্ধান্ত ল'ব। আৰু নীতিশ কুমাৰ ডাঙৰীয়াৰ এইটো অধিকাৰ আছে, তেখেতে ভাৰতবৰ্ষৰ বিভিন্ন দলৰ সৈতে কথা পতা, আজি এ জি পিৰ লগতো পাতিব পাৰে, কালে ইউ পি পি এল বি পি এফৰ লগতো পাতিব পাৰে, বিজেপিৰ লগত নাপাতে নীতিশ কুমাৰ ডাঙৰীয়াই, কিন্তু এ জি পিৰ লগত যিকেইটা দল আছে পাতিব পাৰে, পতাত আমি আপত্তি কৰিবলগীয়া, বেয়া পাবলগীয়া একো কথা নাই।